नमस्कार एटा खबर लै आहिसु राज्यत एटार पिसत आन एटा जखन्य घटना संघटित होइसे डिब्रुगढ़र घटनार पिसत एबार हुजाइत गणधर्षणर घटना संघटित होइसे राज्य कपाई जोवा एक धर्षणर घटना संघटित होइसे दबकार सरु पथारत ए धर्षणर घटना संघटित होइसे आरु हात भरि बांधि धर्षण तार पिसत निर्मम प्रहार राष्ट्रीय घाईपथ मुमूर्ख अवस्था पेलाई थ गई से नरपिखास दलटे बर्तमान मृत्यु सहित जुझि आसे युवतीगढ़ी एगारी युवती गणधर्षण घटना संघटित हुजाई दबका दे घटना संघटित और मूल अभियुक्त ताजउद्दीनक आरक्षे ग्रेप्तार कर सक्षम से आन अभियुक्त विचार आरक्षर अभियान तीव्रतर हो उठि अभियुक्त फाँसी दाबी कर विभिन्न दल संगठने राज्य एटार पिछत आन एट जघन्य घटना संघटित हमें धरते डिब्रुगढ़र शिशु निर्तन घटनार पिछत यार हुजाई दबकत गणधर्षण घटना संघटित एगी युवती हात भरि बांधि धर्षण कर तार पिछत निर्मम भावे प्रहार और राष्ट्रीय घाईपथ मुमूर्ख अवस्था युवतीगढ़ पेलाई थ गई से नरपिखास दलटे और बर्तमान युवतीगढ़ी मृत्युर सहित जुझि आसे चिकित्सालय घटनार जड़ित मूल अभियुक्त ताजउद्दीनक ग्रेप्तार कर दबका और अभियुक्त ताजउद्दीनक बन माफिया जानवे ताजउद्दीनर घर जमुना मुखर डेकेरवा गांव और बाकी अभियुक्त विचार आरम्भ कर अभियान एक राज्य कपाई जो धर्षण घटना संघटित हुजाई दबका दे घटना संघटित और इतिम्ये এই ঘটনার লগত জড়িত মূল অভিযুক্ত তাজউদ্দিনক আরক্ষে গ্রেপ্তার করিবলে সক্ষম হইছে প্রথমতে ধর্ষণ তার পিছত নির্মমভাবে প্রহার কৰিছিল যুবতী গোৰাকীক আৰু মুমূৰ্খ অৱস্থাত ৰাষ্ট্ৰীয় ঘাইপথত পেলাই থৈ গৈছিল নৰপিখাসৰ দলটোৱে আৰু ইতিমধ্যে অভিযুক্তক ফাঁসি দাবী তুলিছে বিভিন্ন দল সংগঠনে এক অমানবীয় ঘটনা সংঘটিত হৈছে জঘন্য ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ৰ এই ঘটনাৰ পিছত এইবাৰ হুজাই দবকাৰ সৰু পথাৰৰ এই ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীক গণধৰ্ষণৰ ঘটনা পোহৰলৈ আহিছে হাত ভৰি বান্ধি ধৰ্ষণ তাৰ পিছত নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল যুৱতী গৰাকীক আমাৰ হাতৰ মন্তব্য আছে সেই মন্তব্য আগবঢ়াইছো দুদিন আগত দবকাত সৰু পথাৰত এজন লোকে এজনী ছোৱালীক বলপূৰ্বক ঘৰত উঠাই নি জঘন্য দৰ্শন কৰিছিলে ছোৱালীজনীক নেপকটো খাওঁতে পেলাই থৈ গৈছিলে দবকাত যোৱা তিনি বছৰ আগতে তেনেকুৱা এটা ঘটনা ঘটিছিলে আজি দবকাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ে নিস্বাৰ্থভাৱে ছোৱালীজনীক উদ্ধাৰ কৰাৰ লগতে ৩৬ ঘণ্টা মাৰ নাযাওঁতে আশ্ৰমীজনক কাৰ্য কৰি দবকা থানালৈ লৈ আহিলে যোৱা দুই তাৰিখে সন্ধিয়া চাৰে পাঁচমান বজাত এগৰাকী অসহায় যুৱতী ভেলেগুৰি স্থানীয় যুৱতী তেখেতে যমুনামুখলৈ যাবলৈ বিচাৰিছিলে কিন্তু গাড়ীৰ অসুবিধা আছিল ভেলেগুৰিত আমাৰ ভেলেগুৰিতে হয় ইয়াৰ পৰা দুই কিলোমিটাৰ আঁতৰত হয় তে সেই যুৱতীগৰাকী অসহায়ৰ অৱস্থাত বুজ লৈ পেলাই সেই ল'ৰাজনে তাজউদ্দিন নামৰ যুৱকজনে বাইকত থৈ আহিম বুলি যমুনামুখত থৈ আহিম বুলি তেওঁক লৈ গৈছিল লৈ আহি পেলাই তেওঁক এই ৰুমতে যিটো ৰকিবুল হুছেইন দেৱৰ ইয়াতে ভাড়াঘৰ বুলি কৈছে বা ফাৰ্ম হাউচ হৈছে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন দেৱৰ যিটো এইটো ভাড়াঘৰ তাতে গোটেই নিশা তেওঁ মানে এই অপৰাধীজনে যৌন নিৰ্যাতন চলাইছে লগত আৰু কাৰোবাক লৈ পেলাই ধৰ্ষণ কৰিছে দলবদ্ধভাৱে ধৰ্ষণ কৰি পেলাই তেওঁক এজন ৰাস্তাত পেলাই থৈ গুচি গৈছে সেই ইতিমধ্যে ঘটনা পোহৰলৈ অহাৰ পাছত এজাহাৰ দাখিল কৰা হৈছে আৰু দবকা আৰক্ষী থানাই ইতিমধ্যে অপৰাধী মূল অপৰাধী তাজউদ্দিনক গ্ৰেপ্তাৰ কৰিছে আমি এই ঘটনাক সম্পূৰ্ণভাৱে গৰিহণা দিছোঁ ধিক্কাৰ জনাইছোঁ এনেকুৱা নাৰকীয় ধৰ্ষণ কাণ্ডক আমি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ আমি আশা কৰিছোঁ আৰক্ষী প্ৰশাসনে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা আৰু আপোনালোকে মন্তব্য শুনিলে যুৱতীগৰাকীয়ে যমুনা মুখলৈ যাবলৈ আহিছিল আৰু তাৰ পিছতেই নৰপিখাস তাজউদ্দিনে বাইকেৰে আহি যমুনা মুখলৈ লৈ যাম বুলি কৈছিল যুৱতীগৰাকীক আৰু তাৰ পিছতেই ঘটনা সংঘটিত হ'বলৈ পালে হুজাই দবকাত এই জঘন্য ঘটনা সংঘটিত হৈছে আৰু বৰ্তমান চিকিৎসালয়ত জীৱন মৃত্যুৰে যুঁজি আছে যুৱতীগৰাকী বিভিন্ন দল সংগঠনে অভিযুক্তক ফাঁচীৰ দাবী তুলিছে ইতিমধ্যে মূল অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু যিসকল অভিযুক্ত পলাতক আছে সেই অভিযুক্তসকলক বিচাৰি আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰিছে